বাই ইলেকশ্যনৰ কাৰণে ইতিমধ্যে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰু আমাৰ কেন্দ্ৰীয় নেতৃত্বই পাঁচখন কমিটি কৰি দিছে আৰু তেখেতসকলে ইতিমধ্যে এই সম্পৰ্কে বিতং আলোচনা কৰি আছে আৰু যেতিয়াই নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা কৰিব আৰু সেই সময়তে আমাৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিব আৰু এই ক্ষেত্ৰত আমাৰ মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াই আমাৰ অন্যান্য বিৰোধী দলৰ লগতো আলোচনা কৰিছে নিশ্চিতভাৱে এটা ঐক্যমতত উপনীত হৈ পেলাই আমাৰ প্ৰাৰ্থী আমি থিয় কৰাব পাৰিম আৰু নিশ্চিতভাৱে আমি গোটেইকেইটাতে আমি জয়লাভ কৰিম বুলি আশা কৰিছোঁ আৰু পঞ্চায়তৰ পঞ্চায়তৰ ক্ষেত্ৰত এতিয়া প্ৰথম কথা ডিলিমিটেশ্যনৰ কথা আহি পৰিছে এতিয়া এতিয়ালৈ আমি অসম চৰকাৰৰ ৰাজ্যিক নিৰ্বাচনী আয়োগৰ পৰা আমি একো পোৱা নাই তেওঁলোকে যদি নিজাকৈ কৰিছে বিধানসভাৰ বা লোকসভাৰ যিটো ডিডমিশ্যন সেনেকুৱা কৰিছে নাজানো ভিতৰুৱাকৈ বিভিন্ন কথা শুনিছোঁ আমি যে তেখেতসকলে ইতিমধ্যেই বিজেপিয়ে নিজাববীয়াকৈ একোখন ৰুটমেপ তৈয়াৰ কৰি লৈছে পঞ্চায়তৰ এলেকাবিলাক আৰু সেই সম্পৰ্কে ইতিমধ্যে মোক এজন বিধায়ক হিচাপে যোৱাকালিও আমাৰ হানেগুছি পঞ্চায়তৰ কেইবাজনো ব্যক্তিয়ে মোক মেম'ৰাল নাম দিছে যে তেওঁলোকৰ যিটো এৰিয়া সেই এৰিয়া এটা বেলেগৰ লগত সোমাই দিছে আৰু তেখেত অসন্তুষ্ট মোক মেমৰাল নাম দিছে ইচিলৈ পঠাইছে তো আমি এতিয়ালৈ যদিও অফিচিয়েলি একো পোৱা নাই সেইটো আমি এটা কওঁ যে আমাৰ যেতিয়াই ডিলিমিনেশ্যন প্ৰচেছটো সম্পূৰ্ণ হৈ যাব আমাৰ নিয়মটো কংগ্ৰেছ দলৰ এনেকুৱা যে আমাৰ প্ৰত্যেকটো পঞ্চায়ত নিৰ্বাচনৰ যিটো এলেকা হ'ব সেইটোৱে আমাৰ মণ্ডল এলেকা বুলি কওঁ আমাৰ মণ্ডল কংগ্ৰেছ কমিটি আৰু যিটো ব্লক এৰিয়া সেই ব্লক যিটো ডেভেলপমেণ্ট ব্লকৰ এৰিয়া হ'ব সেই এৰিয়াটো হ'ব আমাৰ ব্লক কংগ্ৰেছ কমিটি গতিকে এতিয়া আমাৰ সেই অসুবিধাটো হৈ আছে কাৰণ বিজেপিয়ে জানিব পাৰে কাৰণ তেওঁলোকে তেওঁলোকৰ মতে কাম কৰে বিৰোধীক গুৰুত্ব নিদিয়ে কিন্তু আমি এতিয়ালৈকে গম পোৱা হোৱা নাই আৰু যেতিয়াই ফাইনেল নটিফিকেশ্যনখন হৈ যাব গোটেই আমাৰ কমপ্লিট পেটাৰ্ণটো চেঞ্জ হৈ যাব নতুন মণ্ডল কংগ্ৰেছ কমিটি নতুন ব্লক কংগ্ৰেছ কমিটি গঠন হ'ব বুথ কংগ্ৰেছ কমিটি আছে ইতিমধ্যে গতিকে আমি পঞ্চায়ততো আমি চাওঁ ডেলিভেচন তেওঁলোকৰ নিজৰ মতে কৰিলেও ৰাইজ অসন্তুষ্ট ৰাইজে এই ক্ষেত্ৰত ভাল পোৱা নাই তেওঁলোকৰ নিজা ববীয়াকৈ ৰাইজৰ মতামত নোলোৱাকৈ বা ৰাইজৰ কোনো লগত আলোচনা নকৰাকৈ নিৰ্বিৱেশন কৰিবলৈ লৈছে বুলি ইতিমধ্যে ৰাজে এটা বিশ্বাস কৰি লৈছে গতিকে নিশ্চিতভাৱে ইয়াৰ প্ৰতিক্ৰিয়া হ'ব আৰু আমি পঞ্চায়তত ভাল ৰিজাল্ট দিবলৈ সক্ষম হ'ম আপোনাৰ জিলাৰে প্ৰাক্তন বিজেপি বিধায়ক অশোক শৰ্মা তেখেতে ন তাৰিখে আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰিব তেখেত এজন জ্যেষ্ঠ নেতা আছিল ভাৰতীয় জনতা পাৰ্টীৰ আৰু তেখেতৰ যোৱা কাৰ্যকালত আগৰ পৰা অশোক শৰ্মা ডাঙৰীয়া নলবাৰীত যথেষ্টখিনি কাম কৰিছিল ৰাস্তা ঘাটৰ ক্ষেত্ৰতেই হওক বা অন্যান্য ক্ষেত্ৰত আৰু আটাইতকৈ ডাঙৰ কথা তেখেত এজন সামাজিক ব্যক্তি হিচাপে নাম আছে প্ৰত্যেকজন পৰিয়ালৰ লগত তেওঁলোকৰ এটা আত্মিক সম্পৰ্ক তেওঁৰ এটা আত্মিক সম্পৰ্ক আছে বিপদ আপদ সদায় তেওঁলোক তেওঁৰ লগত থাকে গতিকে আমি তেওঁৰ দৌৰত অহাটো আমি তেওঁক আদৰণি জনাইছোঁ আৰু অহা ন তাৰিখে আমাৰ মাননীয় ভূপেন বৰা ডাঙৰীয়া দেৱ পট শইকীয়া গৌৰৱ গগৈ প্ৰদ্যুৎবৰদ ৰকিবুল হুছেনৰ উপস্থিতিত তেখেতে আমাৰ কংগ্ৰেছ দলত জইন কৰিব অকল তেখেত নহয় এই আৰম্ভণি আমাৰ প্ৰতি পোন্ধৰ দিন এমাহৰ মূৰে মূৰে বহুতো নেতাই ইতিমধ্যে আমাৰ লগত যোগাযোগ কৰিছে এই ক্ষেত্ৰত আমাৰ যিখন বুথ কংগ্ৰেছ কমিটি বা আমাৰ মণ্ডল কংগ্ৰেছ কমিটি ব্লক কংগ্ৰেছ কমিটীৰ পৰা আমি পৰামৰ্শ ল'ব লাগিব কাৰণ আমাৰ যিটো গ্ৰাছৰুটৰ আমাৰ যিখিনি কৰ্মী আছে তেখেতসকলৰ মতক আমি অগ্ৰাহ্য কৰিব নোৱাৰোঁ তেখেতসকলক মতামত কৰি এটা আলোচনা কৰিহে আমি সিদ্ধান্তত উন্নীত হ'বলগীয়া হোৱাৰ কাৰণে অলপ লেহেম হৈছে গতিকে আমি সেই ক্ষেত্ৰত মই ভাবোঁ যে ন তাৰিখৰ পিছতো বহুতখিনি মানুহে নলবাৰী জিলা আপোনালোকে গম পাব এতিয়া কওঁ আমাৰ এইটো ক'বলৈ যোৱা নাই বহুতে কংগ্ৰেছ দলত যোগদান কৰিব দাদা বানপানী আপুনি ক'ব আৰু কৃত্ৰিম বানপানী বানপানী বুলি ক'লে ডিব্ৰুগড়ত যিটো হৈ গ'ল আজি কিছুদিন আগতে আৰু যোৱা পৰহি গুৱাহাটীত গুৱাহাটীত বানপানী নতুন কথা নহয় কিন্তু পৰশৰী যিটো বানপানী সেইটো আগতে কোনোদিনে নোহোৱা এলেকাটো বানপানী হৈছে মই নিজে ভুক্তভোগী ৰাতি মই তিনিটা বজাত আহি পেলাই ঘৰ সোমাইছোঁ যে কথাটো হ'ল যে বানপানীৰ ক্ষেত্ৰত এইখন চৰকাৰে ক বিজেপি চৰকাৰে তেওঁলোকক কোনো সদিচ্ছা প্ৰকাশ কৰা হোৱা নাই বৰঞ্চ তেওঁলোকৰ নেতা বিজেপিৰ সভাপতি মুখ্যমন্ত্ৰীক এজন তুলুঙা মন্তব্য কৰিছে উদাহৰণস্বৰূপে অশোক সিংহাল ডাঙৰীয়াই কৈছে পা এইটো গুৱাহাটীৰ ক'লা পানী নহয় এইটো ৰঙা পানী মেঘালয়ৰ পৰা আহিছে ভৱেশ কলিতা ডাঙৰীয়াই যোৱাকালি কৈছে যে এইটো গুৱাহাটীৰ মানুহৰ ভুল ইয়াত প্লাষ্টিকৰ বস্তু পেলাইছে অমুক পেলাইছে গতিকে সেইকাৰণে তেওঁলোকে নকৰে আৰু মুখ্যমন্ত্ৰী মহন্তই সততে প্ৰায় মাজনিশা ফেচবুক লাইভ কৰে কিন্তু পৰহি আমি ফেচবুক লাইভ দেখা নাপালোঁ আৰু সেই সময়তে তেওঁলোকৰ বিধায়িনী দলৰ মিটিং আছিলে কোনো এজন বিধায়কে সেই সময়ত যাই পেলাই লাজৰ ৰাইজৰ লগত অলপ সহানুভূতি প্ৰকাশ কৰাৰ ইচ্ছা প্ৰকাশ নকৰিলে গতিকে এই ক্ষেত্ৰত মই গৰিহণা দিছোঁ আৰু অশোক সিংহল ডাঙৰীয়া তেখেত নিজে এটা সময়ত প্ৰটেক্টৰ অধ্যক্ষ আছিল তেওঁ এজন নিজেই বিল্ডাৰ তেখেত আৰু মই ভাবোঁ তেওঁৰ নিচিনা ব্যক্তিজনক জি এম ডিৰ ইয়াৰ গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ মন্ত্ৰী পৰাটো এটা অনুষ্ঠিত হৈছে আৰু মই আজি এই যি ক'লা মাটি ৰঙা মাটি এইবিলাককৈ আমাৰ যি গুৱাহাটীবাসীক উৎস তাচ্ছিল্য কৰিছে এই ক্ষেত্ৰত মই সিংহাল ডাঙৰীয়াৰ মই পদত্যাগ পত্ৰ দাবী কৰিছোঁ গতিকে তেখেতে নৈতিক সিদ্ধান্ত লৈ পেলাই তেখেতে পদত্যাগ কৰিব লাগে আৰু এই ক্ষেত্ৰত আমি জানো যে আজি শিল শাকত আমাৰ বহুতো খিলঞ্জীয়া অসমীয়া মানুহৰ গাঁঠিৰ ধৰণেৰে কষ্ট কৰি বনোৱা ঘৰবিলাক ভাঙি পেলোৱা হ'ল অথচ অথচ যে আজি চিংহাল ডাঙৰীয়াই বাইছ মহলীয়া যু ৰ'দত এটা ঘৰ বনাইছে ৰাইজৰ আপত্তি নেৰ' ৰ'দ ভৰলৰ পাৰত তাত কোনো তেওঁলোকে ব্যৱস্থা নকৰে আৰু যিজন মানুহে বিল্ডাৰ তেখেতে বিল্ডিঙত পাৰ্মিশ্যন দিয়ে গুৱাহাটীত বিল্ডিঙত পাৰ্মিশ্যন দি আছে য' য'তে ত'তে তেওঁলোকে ফ্লেটৰ পাৰ্মিশ্যন দিয়া হৈছে আপুনি জানিব যে এখন গাঁৱত যদি দুশটা পৰিয়াল থাকে গুৱাহাটীৰ তিনি বিঘা মাটিত দুহটা পৰিয়াল উঠি যায় সেই দুহটা পৰিয়ালৰ মাটিখিনি মানে তেওঁৰ যিখিনি গাৰ্বেজ ওলাব বা পানী ওলাব সেইখিনি ক'লৈ যাব তাৰ কোনো এটা বিজ্ঞানসন্মত কোনো এটা তেওঁলোকৰ আঁচনি নাই গতিকে এই ক্ষেত্ৰত মই ক'বলৈ বিচাৰিছোঁ যে এই চৰকাৰখনে যোৱা নিৰ্বাচনত মই ডাঙৰ ডাঙৰ প্ৰস্তাৱ দেখিছিলোঁ নাড্ডা ডাঙৰীয়াৰ ফটো মোদী ডাঙৰীয়াৰ ফটো হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ ফটো ভৱেশ কলিতাৰ ফটোৰে যে অপৰাধমুক্ত গুৱাহাটী বানপানী মুক্ত গুৱাহাটী তেওঁৰ প্ৰতিশ্ৰুতি আছিলে অমিত শ্বাহ ডাঙৰীয়াই বৰঞ্চ আৰু ওলটাকৈ কৈ পেলাই কৈছিলে যে অসমত বানপানী সি পঞ্চাছটামান পুখুৰী খান্দি দিলে বানপানী সি নোহোৱা হৈ যাব যে এইবিলাক কথা এইবিলাক কথাৰ দ্বাৰা মানুহে ভাল পোৱা নাই আৰু যোৱাকালি সংসদত আমাৰ মাননীয় লোকসভাৰ উপদলপতি গৌৰৱ গগৈ ডাঙৰীয়াই এই কথাটো বানপানী অল অভাৰ ইণ্ডিয়াৰ লগতে অসমৰ কথাটো উত্থাপন কৰিছে গতিকে মই ভাবোঁ যে গুৱাহাটীৰ বানপানীৰ ক্ষেত্ৰত এটা বিজ্ঞানসন্মতভাৱেই আই আই টি গুৱাহাটী হওক বা আৰু যদি আই আই টি দেলহী আছে বা খুব ওপৰৰ লেভেলৰ য'ৰা বেয়া বেলেগ দেশৰ মানুহ হ'লেও আনিও যে কেনেকৈ বানপানীটো নোহোৱা কৰিব পাৰি কেনেকৈ ড্ৰেইনবিলাক বহল কৰিব পাৰি ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ